নমস্কাৰ মোৰ স্বৰচিত কবিতা মুকবধিৰ সুৰ তুমি আহিবা বুলি ৰৈ থাকো তুমি কিন্তু নহা শুনিম বুলি ৰৈ থাকো তুমি কিন্তু নুশুনোৱা কবা বুলি ভাবি থাকো তুমি কিন্তু নকোৱা চুলি মেলি আহিবা তুমি আঘোণৰ মুকুতাৰে ভৰি থাকিব তোমাৰ চুলি শেৱালিৰ সুবাসেৰে সুবাসিত কৰিব দে গ্ৰীষ্মতকৈ শীতেই ভাল মৰমৰ আঁচলেৰে সাৱটিব পাৰি শীতৰ মৰম তৰাবোৰে হাঁহিব জোনৰ ধিমিক দামাক পোহৰত শীতৰ পকা সুমথিৰা টেঙাটোৰ দৰে দেখিব তোমাৰ মুখখনি আঁচলেৰে মেৰিয়াই বান্ধিবা শুৱনি লাগিব তোমাক লাহি পাহি পৰিজনীৰ দৰে তুমি বাৰু কিয় কথা নোকোৱা অকল সহা হাঁহিলেই মুকুতা সৰে চঞ্চলা খোজ তোমাৰ নদীৰ দৰে মন ভৰি যায় তোমাৰ খোজত তুমি যে এটি গান শব্দবিহীন গান তাৰ বিহীন সুৰ নাম তাইৰ মুকবধিৰ সুৰ হিয়াই শুনে হিয়াৰ সুৰ শব্দবিহীন সুৰ কল কল নদীৰ দৰে সুৰ মুকবধিৰ সুৰ ধন্যবাদ।